আবেলি 5:15 তারিখে যোরহাটি অকলে গৈছিল মোর নাতিনিজনী লৈ গৈছিল নাতিটো আছিলে গুৱাহাটীত ঘৰত আছিলে বোৱাৰী আৰু পুত্ৰ এবাৰ মই অকলে ভালকৈ আছে আন্তমানে ভনীকে মানে দেউতালৈ ফোন কৰিছে সোনকালে পাপা চকু টুকু নেমেলিছে বুলি তাৰপৰা ওচৰ চুবুৰীয়া মানুহে দীপেন ককায়েকক মাৰিলে তাহাঁতৰ ঘৰত কিবা হৈছিলে আহোঁতে দেৰি হ'ল আহিলে তথাপিতো তেতিয়া সি একো দেখাব আকৌ মোলৈ ফোন কৰিছে আপুনি আহকচোন মই ইয়াৰ পৰা কেনেকৈ যাম তই মদেল লৈ লৈ যা মই কৈছোঁ পানীজনী খাইছে লাগি নাভাব ইহঁতি আহি ওচৰ চুবুৰীয়াকো মাতিলে দেখিছে এনেই শুই আছে আৰু মানুহটো বিশ্বনাথ নে মাতিল মইতো নাই দেখা মাটিতে শুই থকা পাইছে ছুইচাইড কৰিছিলে বুলি কৈছে কিমান দূৰ সেইটো মানে মোৰ তিলনী পাতিলোঁ সিহঁতৰ ৰাইজৰ লগত সেইটোৱে ক'ব তাৰ পিছদিনাখন মাকে পুতেকক কৈছে তাৰপৰা ছুইচাইড কৰিলে তাৰপৰা ককায়েককো কৈছে দহা হ'ব মান নহা হ'ল যি দহা আছিলে কাইলৈ হ'বা আজি তেতিয়া মোৰ সন্দেহ হ'ল তাৰপৰা তাই পুতেকে কৈছে তই মাৰিলি মই মানুহ মাৰিব পাৰ বুলি কৈছে তাত কোনো মানুহ নাই ইমান ভাল মানুহটো এজাহাৰ কেতিয়া দিলে আপুনি এজাহাৰ কোন তাৰিখে দিছিলোঁ পৰহি দিছিলোঁ পৰহি ঘটনা কেতিয়া হৈছিলে 18 তাৰিখে তেতিয়া আপোনালোকে গোটেই স্থানীয় ৰাইজ লগ লাগি মানে হৎকাৰ কৰিলে হৎকাৰ নাই কৰা পিছদিনা ল'ৰা পিছবেলা আহিছে ৰাইজ গাঁৱৰ ভকতে সেই কৰিলে মানে ইয়াতে পুতি দিলে মানে আপোনাৰ সন্দেহ হ'ল গোটেই ঘটনাটোত হ'ব একো ইমান ভাল মানুহ আৰু নহৈছিলে মই যি হওক পুতিয়াই দিছিলোঁ যেতিয়া পুতেকক কৈ দিলোঁ ছুইচাইড কৰি কিন্তু মৃতদেহটো আমি যিহেতু ফটো আমি পাইছোঁ চিন আছে দাগ আছে হত্যা কৰিছে নেকি আপুনি কি ক'ব মই তদন্ত কৰিবলৈ দিছোঁ আইনে যি কৰে মইতো ইমান নাজানো কিন্তু আপুনি তদন্ত কৰিবলৈ দিছে আপুনি কেছ দিছে মই দিছোঁ ক'ত দিছিলে কেছ আৰক্ষী থানা এতিয়া আপোনাৰ প্ৰশাসনৰ সহযোগ পাইছে আপুনি পুলিচে কি কয় আপোনাক আইনে যি ক'ব মই সেইটোৱে বিচাৰোঁ মইনো আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ